Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. We will soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bawli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru, Junior Horlicks. Friday's Entertainment's presence. মনে পানে বৰলা ককাইদুক ভাল পালো আৰু তেওঁ বাহানেকৈ পলাল এতিয়া কি যে কওঁ ক'বই নোৱাৰো কি কথা কোৱা নাংগে দক বয়া পাব এ ৰাম কিয় বেয়া পাম ইমান ভাল দৰা পাই তুমি ইয়েছ বুলি কোৱা নাই কিয় বাৰু মইতো কিবা বিয়া পাগলা নাই লাষ্টত যাই যে আপোনাৰ দৰে গেলা বল্লি থাক দিম মোৰ ল'ৰা বৰলাৰ গাত মাখি এটা পৰিলেও মোক সুধি পৰিব লাগিব তেনে ক্ষেত্ৰত মা কোন একোডাল কৰিব নোৱাৰে আপুনি কিয় নোৱাৰিম কিয় নোৱাৰিম তা মানে হ'ল কি এজনী ছোৱালীয়ে মোক ঔষধেই কৰিলে নে কে কৰিলে জানো মই একদম ছোৱালীজনীক পাহৰিব নোৱাৰা হৈছো হা তুমি যি পিন্ধি আছ মাদলিটো কোনে দিয়া বুলি ভাবছ হেতু মইয়ে দিছো বস্তু শাস্ত্ৰ নহয় বাস্তু শাস্ত্ৰ একেডালে কথা হে তোমালোক মানে এই পণ্ডিতবোৰৰ লগত এইটোৱে দিগদাৰ হে লাগিব নে লাগব আপনাক লগে ডাক্তর তাহে লাগবো এটা কথা কখন এনার কাউ ঘর নাই নাকি ভোলা নাই ভোলার বুয়ারিজনী আর মাক আছে পিছে এটি আপনি লগ নাপাব নহয় কিয়া হে ফল দুই শুই আছে হাও ও হাওয়া বৈরাক বিছনার পাই উঠাই নাই ও বায়া চোতালত ভরি দিলি আয়ুক কম হব ফল আহক আহক জ্বলক কলৈ যায় এ জ্বলক জ্বলক নাংমান ফুরি আহ জ্বলক ঔ পিছত আহিম জল ও বায়া চোতালত ভরি দিলি বোলে মহিনা মানুহৰ আয়ুস কমি যায় জল জল অলপ লম্বা লম্বা খোজ দাও জল কিয় হৰি আক খোজত যদি আকমা আয়ুস কমি যায় দুটা খোজ যদি কম হয় দুইমাহ আৰু হাতত থাকিব জমা ফল জল জল ওজার কি খবর রে আসো দে ওজার কথাখানি দেখো বড় দুঃখ লাগাকে কলাগে কি করবি আই বাপ মরিয়া চলি আসো দে কে আইলি আই এখেত নাই নেকি ম্যাডাম নাকি নহয় হে আরো যে একজন স্যার আছে হে বান্দারাত হি হোমগার্ড হে তাকো স্যার বলি মাতবে লাগে না মোক স্যার বলি মাতছে বেলেগ কথা তেখেতক কি বুলি মাতিম দাদা বুলি মাতলি হব লাগে দে দাদা বুলিবা ৰুদ্ৰ নামে তাৰ ৰুদ্ৰ বুলি মাতিব পাৰা আৰু বন্ধু বুলিও মাতিব পাৰা মাতাটো ইচ্ছাৰ কথা ইচ্ছা কৰিলে তেখেতে আমাক চৰাবও পাৰে বা বাগৰে বাগৰে খুবাবও পাৰে কিয় ঐ নাম কাঢ়ি মাতলি বন্ধু বুলি নচৰবো নাম নাজনো তাৰ দাঁত গজা নাই আই ঐ আছি দে কি বুলি মাতা মাত ম চাই লওঁ কি কৰে সি বন্ধু ভাল না খবর বন্ধু হেই দাদি তয়ো কোন আছ না দে নাম করি নাম তাই গিয়া হেই রুদ্র সকাম এটা তাইলু আমার আকো দুঃখ নাই দক এই দেখা সারে লগে দিছি ও রেখা ধেমালির এটা সীমা রখা উচিত কই দিলু মনত রাখিব এমান সংকে কৈছে হাই তো ভুল কৈছা এখে সকল কে তুমি সুমি কৈছা কে আপনাদের কি হকামত আছিল টাকা পাঁচশো দিবা কৈছি কোনে কঠাল গুটিয়া ঘুরাই টাকাখানি দিবা দিছি মানে হেৰি অ রুদ্র কঠাল গুটিয়ার লগত কি পাত্তা মিলিছে তই এই বল বাহিরত কথা পাতিম আহ আহ ও খুইদো কি হলো বাবা মাকনৰ মনটো বৰ বেয়া খুইৰু ঐ পাখণ্ড এ মাকনতকৈ এতিয়া তোৰহে মনটো বেছি বেয়া যেন লাগিছে নহয় অ খুইৰু এ ডিঙিত ঢোল এটা ওলোমাই লৈ গাঁওখনৰ ইমূৰৰ পৰা সিমূৰলৈ চিঞৰি নুফুৰগৈ কিয়
মাকনৰ মনটো বেয়া গুৰুম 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 মাকনৰ মনটো বেয়া গুৰুম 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 অ মাকন অ মই কলে বিশ্বাস নকয় আহ তাৰমানে খুইদৈ বিশ্বাস কৰা নাই যোনদিনা সেই হাতত বিলেতে তিমি মাছ এটা আঁকি ল'ম সেইদিনাহে বুজি পাব যে মোৰ মনটো কিমান বেয়া কি তিমি মাছ পৃথিৱী আটাইতকৈ ডাঙৰ মাছটো তিমি মাছ জানো সেইবোৰ তিমি মাছ চিমি মাছ আমি খাই পোৱা নাই নহয় ৰ'বাচোন ৰ'বা তুমি যে তিমি মাছৰ কথা ক'লা আমাৰ সেই ঘৰুৱা পুঠি মাছবোৰ আজিকালি দেখিবলৈকে নোহোৱা হ'ল তাৰে এটা হাতত আঁকি নলোৱানো কিয় এই বেছি মনটো সঁচাকৈ বেয়া দোকান আগত ৰৈ কিবা কিবিবোৰ কৈ আছিলে ইফালে দোকানত কাষ্টমাৰে কাষ্টমাৰ চেক বুজি ধনমনি দোকানখন চাবলৈ কৈ এই কাপোৰ নাচলৈ লৈ আহিছোঁ এতিয়া দুইজনীয়ে বহি খোলা খুলিকৈ মনৰ কথাবোৰ পাতক মাহো মোৰ দোকান খোলা আছে গ'ল তেতিয়াৰ পৰা কৈ আছিলে বোলে তোক খুদেউ ডিঙিতে ওলমাই থৈ আহোঁ যি ক'বলৈ আছে খুদেউকে কবি মোক কৈনো কি লাভ কি কথা অ' মাকন বলা কোৱাইদেউ নহ'লে যে মোক কি দশা হ'ব তাকে চিন্তা কৰি ততেই পোৱা নাই আও অ' মাকন সেইবোৰ আশা নকৰিবা আমাৰ বৰলাৰ নামনিত বিয়া ঠিক হৈ আছে নহয় তুমি চিন্তা নকৰিবা তোমাৰ কাৰণে মই ভাল দৰা এটা বিচাৰি দিম এয়া আহোঁ দিয়ক ব্লু হোৱালৈকে খেলোগে অপু অপু আই এহুন কি আই তোক দেখিলেই খং উঠাইছি মোক দেখিলিয়ে খং উঠাইছি অ তোক দেখিলিয়ে কি ক'ম তোক পইচা হাইব যাওঁতে দেখা বুলি যে থানাত দম দিছি তাতে মোৰ কি দোষাই মোৰ সেইগিলা টেনচন নাইয়ে তই পইচা নিছা তই মোক পইচা দিব লাগে দে এতিয়া 50 টকা দিছোঁ বাকী 450 দিলেও হ'ব যাওয়াই খাইতে লাগছ নিমখ 1 কেজি কিনবা পইচা পোনা ডাঙৰ দাদাৰ খুলিলে গৈছিয়ে মোক ফোন কৰি ক'লাক কিন্তু 30 টকা মোবাইলত ভৰে দিব হে টাকা 30 টা তাইৰ মোবাইলত ভৰে দিবা নল্লু কম লাজৰ কথা আছে এনেহে নলি তোক লাগি বৈধ্য খং উঠে আহা বাদ দিছ এগুলা কথা রক খোলাচা দেখান র খুড়াক লাগ ন ড্রাগে যাবা নরা হ্যাঁ কাটি দিলে যে আছি বাপেকে গোটেই দিনটো ফোনেই কৰি থাকিম ৰ কঁঠাল গোটাই তোৰ তাতে কিহৰ পইচা পায় কওঁ ভাৰ লৈছিলোঁ পায় মোৰ পৰা ভাল ল'বা আৰু মানুহ বিচাৰি নাপলি কঁঠাল গোটা চোৰ তাতে ঢাল লৈছা সমাজে দেখিলি কি ক'ব পুলিচ আৰু চোৰৰ গোপনীয় ৰিলেশ্যন বুলি নক'ব এওঁ বোলে পূজাত নাহে সেইদিনাখন গ'লহে পূজাত আকৌ কিয় আহিব কচোন এই অহা যোৱা কৰোঁতে খৰচ হয় নহয় তহঁতে আটাই মিলি পূজাত আহিব বুলি কোৱা নাছিলি সাময়িকভাৱে সান্তনতা দিছিলো আৰু আকৌ কৈছে বাপেকে টোপনি ভাও ধৰো ৰ হেল্ল' মই ক'লো কোন মই মই অনামিকা মানে মাকন মোৰ নাম্বাৰটো আপুনি ডিলিট কৰিছে নেকি অ মাকন ধন্যবাদ দে তুমি যে ফোন কৰিলা শুই আছিলো জানা আপুনি শুই আছে বহি আছে সেইটোতো মই সোধা নাই মই সুধিছো যে মোৰ নাম্বাৰটো আপুনি ডিলিট কৰিছে ন নহয় অ তাকে কৈ আছো শুনাচোন হঠাৎ মোৰ ফোন নম্বৰবোৰ ডিলিট হৈ গ'ল আধা থাকিল আধা নাই ফোনৰ নাম্বাৰবোৰ ডিলিট হৈ গ'ল চিমটোতো আছে মোৰ নাম্বাৰটো চিমত ছেভ কৰ কৰিম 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 কোৱাচোন মোৰ মন চন খুব বেয়া অ' আপুনি যে পূজাত আহিম বুলি কৈছিল এইকেইটা দিন মোৰ কিবা নাযায় নোপোৱাই হৈছে অ' পূজাত যাব নোৱাৰিম নহয় অনামিকা অ' মাই গড কি কয় আপুনি আপুনি পূজাত নাহিলে নহ'ব নহয় নোৱাৰোহে আহিলোহে মাত্ৰ টিউশ্যনৰ ষ্টুডেণ্টবোৰৰ বৰ লোকচান হৈ যাব নহয় আপুনি টিউশ্যনো কৰে নেকি চাৰিটা গ্ৰুপক টিউশ্যন কৰোঁ মই এইবাৰ পূজা আপোনাৰ লগত চাম বুলি কৈছিলো নে এতিয়া আপুনি যি কয় কওক মই কিন্তু হাতত টিমি মাছ আকোগৈ কি
পূজাত নাহিলে মই ব্লু হেল খেলিম। হেল্ল' হেল্ল' চে কাটিয়ে দিলে নহয়, কি যে অক্টোপাছে ধৰা দি ধৰিছে নহয়, বৰ বেয়া চক্কৰত পৰিলোঁ। যিহে পাগলী ছোৱালী, কিবা এটা যদি কৰি পেলাই মইতো নিগমেই মৰিলোঁ। হেল্ল' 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 শুনাচোন, হেল্ল' অনামিকা প্লিজ হেল্ল' এই আমি যে চাহ খালোঁ টেকা, এই কিবাহে কম বৈশ্য, বৰ বঢ়িয়া চাহ বনাইছিল দেই, একেবাৰে ঘৰত খোৱা নিচিনা। সেইখনে হ'ল বৈশ্যৰ দোকান, বৈশ্যৰ মান মৰ্যদা আহি ৰাখছি। আমাৰ গাঁৱৰ বৈশ্যগিলাই কোনোবাই খেতি কৰে, কোনোবাই কামলা কৰে, কোনোবাই চাকৰি কৰে, কিন্তু বিজনেছ কৰা বৈশ্যটো সিয়ে। বৈশ্য শব্দৰ অৰ্থটো তাৰ লগতহে খাতে। বৈশ্যৰ শব্দ কিবা অৰ্থ থাকে নেকি? কি কথা কয় হে ভাল, অৰ্থ নহকে কিবা শব্দ হয়ে। বৈশ্য মানে হৈছে বেপাৰী বণিক। ই চাহৰ দোকানখন দি আমাৰ গোটাই ভাগী গোষ্ঠীৰ মান মৰ্যদা ৰক্ষা কৰি চলি আছে। ৰুদ্ৰকো গালি পেছি আৰু কি কৈ জানে নে নাই, কথা লুইতা চুৰৰ লগত কি হলে আংটি পাকাইছে আই তাৰ ইমান হা ঐ কণ্ঠে যা, আইন ময়ো জানো, যা আইন মই দিম। ঐ চুতীয়া, এই জ্বলক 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 আহক। খুৰাই দায়িত্ব লৈছি না, টেনচন ল'ব নালাগে দেই। হেই খুৰাই দায়িত্ব ল'ব নালাগে, দায়িত্বটো তই লওঁ, মোৰ পইচা হলি মোক লাগিব দেই, এৰাত নাই মই। মনে মনে থাকাই বেছি কথা নকবি, চিধা কথা কওঁ, কঁঠালগুটিৰ লগত তই কি পাত্তা মিলাইছা? কিহৰ পাত্তা মিলাইছো? হেই কি হ'ল লেনদেন কৰিছে তাকে সুধি আছো আই, না ক'ৰবাত চোৰ কৰিব গেছিলি? অ টাকা মোক চম্ভালি কথা ক'ব দেই। ঐ সিধা কথা কওঁ, এনাই বাপ মৰিয়া চলি মন চন বেয়া হৈ আছে দে, কওঁ কি ক'ব লাগে? কঁঠালগুটাই তোৰ তাতে কিহৰ পইচা পায় কওঁ? ভাৰ লৈছিলোঁ পাই মোৰ পৰা। ভাল ল'বা আৰু মানুহ বিচাৰি নাপলি, কঁঠালগুটাই চোৰ তাতে ঢাল লৈছা। সমাজে দেখলি কি ক'ব, পুলিচ আৰু চোৰ গোপনীয় ৰিলেশ্যন বুলি নক'ব না, কোনোবাই ঠাণ্ডা কৰিছে আই। এশবাৰ ক'লো দেখোন ধাৰ লৈছিলোঁ বুলি, পুৰণা ৰিলেশ্যনৰ মানুহ, টান পৰিল ল'লো। কঁঠালগুটাকো মাতি আনি সুধিম, যদি দৌৰে কথা উমিল হয় সদৰ থানাত যে তোৰ বিৰুদ্ধে কমপ্লেইন কৰিম চিয়'ৰ। ঐ জালাল চাহ কাপান যাৱাই। তই যে এনেকৈ ফোনত মিছ কল দি দি মাতি আছ, দোকানত যে নবৌ বহি আছা দেখা নাই? যা কটা, নবৌক দোকানত দেখিছোঁ কাৰণেহে মই ফোন কৰি আছোঁ, নহ'লে দেখোন মই ডাইৰেক্ট দোকানখনলৈকে যাব পাৰিলোঁ হয়। হ'ব দে এতিয়া কি কবি ক, অ' কোৱাইদ মই বৰ প্ৰব্লেমত ফুচিছোঁ, এওঁ বোলে পূজাত নাহে। সেইদিনাখন গ'লহে, পূজাত আকৌ কিয় আহিব কচোন, এই অহা যোৱা কৰোঁতে খৰচ হয় নহয়। তহঁতে আটাই মিলি পূজাত আহিব বুলি কোৱা নাছিলি? সাময়িকভাৱে সান্তনা এটা দিছিলোঁ আৰু। হয় নেকি, এখেতক আনি দে কিন্তু, নহ'লে এফালে পূজা চলিব আৰু মোৰ ৰুমত ব্লু হেল চলিব, কৈ থলো। কটা অনবৰতে ব্লু হেলে ধমকি, এই পাগলজনীৰ লগত আমিবোৰ পাগল হ'ব লাগিব কটা। আহ বহ। অঁ তই যে বৰকৈ অহা যোৱা কৰি আছ কিয়? অঁ মই ভাড়া ঘৰ এটা বিচাৰি আছো, সেইটো আপুনি গম পোৱা নাই? পাইছোঁ, তই বিচাৰি পোৱা নাই নেকি ঘৰ? নাই পোৱা, পাইছোঁ মানে পোৱাটো পচন্দ হোৱা নাই, পচন্দ হোৱাটো পোৱা নাই। সেই আচাচোন বোপাই, মানুহবোৰে ক'লে কি হ'ব, সাধাৰণ ভাড়া ঘৰ এটাকে বিচাৰি নাপায়, জীৱনৰ কাৰণে বিয়া কৰাবলৈ ছোৱালী এজনী বিচাৰি পোৱাটো ইমান সহজ কথা নহয়। আমাৰ বাবাৰ ক্ষেত্ৰত ক'লোঁ দেই। হয় হয় মোৰ হ'লে ছোৱালীক লৈ বিশেষ প্ৰব্লেম নাই। অ ক'ৰবাত বিচাৰ খোচাৰ কৰি থৈছ হ'বলা? মিছা ক'লে কি হ'ব, ইয়াতে এজনী চাই থৈছোঁ, ভাড়াঘৰটো বিচৰা মতে পালে তাইকেই ফাইনেল কৰি পেলাম বাপেকে। অ ভাল হ'ব দে, ময়ো বাবাৰ কাৰণে ইয়াতে এজনী চাইছোঁ, বাবাই মন কৰিলে হৈ যাব,
ছোৱালীৰ যে উমত নাই মই ভালকে জানো। পিছে তই ক'ত চাইছ? এইখন গাঁৱতে আঁতৰে আঁতৰে চাই আছো। ঐ ভালকে কথা পাতি ল'বি দেই, আজিকালি ছোৱালীয়ে নিজে চাই থৈ দিয়ে। হয়, কেইবাজনী ছোৱালীও মোৰ পচন্দ হৈছিলে, মাক বাপেকক সুধিলে কয় আমাৰ ছোৱালীয়ে নিজেই ঠিক কৰি থৈছে। এ বিয়া পাতিম বুলি ক'লে ছোৱালী দৌৰি আহিব নহয়, চাকৰি থকা ল'ৰা সিহঁতে ৰিজেক্ট নকৰে, ডি এছ পিয়ে চাবলৈ আহিছে বুলি এনেই ভাওহে ধৰে। সেইটো অৱশ্যে হয়, আমাৰ বাবাৰ কাৰণে ছোৱালী কিন্তু তেনেকুৱা নহয়। তই চিনি পাবি উপায়, ৰীতা যে ৰীতা ৰাজমুখী বৰ সামাজিক ছোৱালীও, বাবাৰ কাৰণে মই ৰীতাকেই ঠিক কৰিছোঁ। ঐ তই একো নকলি যে? মই আহিলোঁ, আপুনি বহক। গাটো ধুই আহিয়ে বৈশ্যৰ দোকানত গেলি আহোঁ, কেতিয়াবা বৈশ্যৰ দোকানখন খোলাত অলপ দেৰি কৰে, তেতিয়া কাষতে সঞ্জয়ৰ দোকান, সঞ্জয়ৰ দোকানত চাহ খাওঁ। চাহ খালি কি হ'ব, ফল এই গোটেই পাউডাৰ পাউডাৰ গোন্ধে, সেনেকৈ উপায়তো নাই আৰু, খাই আছোঁ আৰু ফল। অঁ বুজিলোঁ দিয়ক, ঘৰত তাৰমানে আপোনাৰ চাহৰ ছিষ্টেম নাই। প্রত্যেক বছরে পাতে, ইটা নাপাতা দেখি সপন দেখুছি, কম ভাই দেখাও পাই হেন পাইছো। ও মাকে সিদিনা কইছি নহয় খালো বারুদ বলে খহরিরে দেখা পাইছি। ও পাবো তো দে, অপঘাতী মৃত্যু না, আত্মা তো কোকো যাবা পারা নাই। হাগলা কথা নকবি, মোর বিরত ভয় লাগি যায়, ধে গান্নম সঙ্গতে ভবরি উঠছি। ইটা মেইন কথা তো গেলি আও, ওবো কালি গুয়াতিক যাবো না? কিনু কয় হা, ইমান হুমাই গালো বালো সব খোলা গুটির তাল হল। সোমায় নহতে নহতেতো যাবা লাগব, ইমান দিন সুধি আছিলো ও যাবা দিয়েছিল, পরিদিনে সোধাওতে পাল্টি মাসছি। ঘরটো এনকে আকলা এরি, মায় কালি ভাতিবেলা আহিব তো, ও চাবি পাত দাদা হাততাতে দি যাম, মুঠুতে কালি যাওয়াতো খাটাং। ময়ো যাবা লাগব, ইচ্ছা আছিল দি অলবা, নেগলিও নাই আমি দিও যাবা পারিম তো, যৌবন আপি দুটাক মই কিয় এনকে আকলে যাবা দিমে। গেলু আকো নহয় রবসুন, ও মণ্ডল খুড়ার তিনুটা আপি বোলে গুয়াহাটীতে ঘর ভাড়া করে থাকে, বাকি যে কি নহক কালি কিন্তু আন্ধারে পোহারে উলব, ইটা বহুক আকাপ আকাপ চাহ খাই যাব বহার ইচ্ছে। আও কিহে সুতিয়া, রাতিপুৱাই ফুৰা অভ্যাস এটা হল নহয়, সেইকাৰণে এবাৰ ওলাই আহিলো। আপুনি মৰ্ণিং ৱাকত ওলাইছে নেকি? এ মোৰ সেইগিলা মৰ্ণিং ৱাক চৰ্ণিং ৱাক নাই, পোহৰ হল লগে লগে সাৰি পালোঁ, সাৰি পোৱাৰ লগে লগে দুই গিলাচমান ঘক ঘকে পানী খালোঁ, পানী খোৱাৰ লগে লগে ভাব আহিল, ভাব অহাৰ লগে লগে বাৰীৰ পিছত দেখি গেলোঁ, তাৰপৰা আহিয়ে গা ধুলোৱে আৰু। ও আপুনি ৰাতিপুৱা পানীহে খায়, চাহ তাহে খায়? তাকেতো কৈ আছোঁ হে ভাল, গাটো ধুই আহিয়ে বৈশ্যৰ দোকানত গেলি আহোঁ, কেতিয়াবা বৈশ্যৰ দোকানখন খোলাত অলপ দেৰি কৰে, তেতিয়া কাষতে সঞ্জয়ৰ দোকান, সঞ্জয়ৰ দোকানত চাহ খাওঁ। চাহ খালি কি হ'ব, ফল এই গোটেই পাউডাৰ পাউডাৰ গোন্ধে, সেনেকৈ উপায়তো নাই আৰু, খাই আছোঁ আৰু ফল। অঁ বুজিলোঁ দিয়ক, ঘৰত তাৰমানে আপোনাৰ চাহৰ ছিষ্টেম নাই। ঘৰত কেন থাকিব হে ফল, ঘৰত আছে, দোকানলৈ কিয় আহে তেতিয়াহ'লে? এ আপুনি আকৌ বুজা নাই হে ফল, গুৱাহাটীখন মোৰ ঘৰ আৰু ইয়াতে যিখন ঘৰ আছে সেইখন মোৰ বাহা, বাহাত চাহৰ ব্যৱস্থা নাই, ঘৰত আছে তাকেহে হ'লো, মই কিবা বুজছি না বুজা নাই? অ বুঝিলি বুঝিলো, তে যাক মই বৈশ্যৰ দোকানত চাহ কাপ খাই এ মালুমে হাতৰ ঘৰক লাগি যাম। ঔ বাইহা চোতাল খাইছি নাহাৰা নাহে ফল, সাৰিছে কিন্তু এতিয়া আপুনি গৈ লাভ নহ'ব। কিয় হে, ঘৰত কোনো নাই? ঘৰত কোনো নাই? অঁ এতিয়া ঘৰত তলা ওলেমি আছে, চাবি মোৰ হাতত। অঁ তো শাহক বৈৰাক কওক গেলে ফল, শাহুৱেক গ'ল সুনীতাহঁতৰ ঘৰলৈ, আৰু বৈৰাক? অ বোৱাৰীয়েক, বোৱাৰীয়েক গৈ চাগে সেই এতিয়া গুৱাহাটী পালেগৈ, মই অকণমান খোজকাঢ়ো দেই। খুৰাটোৱে কলে বাবে সুধিলো? না না না, ৰীতাক লৈ মই তেনেকুৱা কথা ভবা নাই।
নাভাবিব, নাভাবিলা ভাল হয়। মই ভাবিছোঁ তেনেকুৱা কথা এটা। ৰীতাক বিয়া কৰোৱাৰ কথা? মোৰ মনৰ পচন্দ, মানে মাক দেউতাকে দিলে বিয়া কৰাম। চিঙৰা খিলিপান এইবিলাক খুৱাই আছোঁ, মানে ইনভেষ্ট এটা হৈ আছে। প্ৰতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলিক।